Hi, I am Joy Singh Bangla, Hani Singh Pagla, Police Inspector, মোৰ নাম মই কেলা ঠাকুটো আপোনালোকে মোক চিনি নাপাব সাগে মই কেলাৰ পৰা আজি আহিছো তো আজি মানুহ এজনক মানে লগ কৰিম যাৰ নাম সাইফুদ্দিন ব্লকছ যাৰ নাম তেখেতক আৰু দুইজন দেখাত একেই এটা মানে এনেকুৱা মানে মানে এটা মুখ চালে তাক চাব নালাগে আৰু তাক চালে মুখ চাব নালাগে মানে দুইজন চেম তো সাইফুদ্দিন ব্লকছক মই অলপ ওচৰত মাতি লৈ কথা চথা পাতিম তো আপোনালোকে ভিডিঅ'টো চাই থাকক সাইফুদ্দিন ব্লকছ আহি যোৱা তো আপোনালোকে দেখা পাইছে সাইফুদ্দিন ব্লকছ মোৰ ওচৰত আহি গ'ল বৰ্তমান তো হাই তোমাক ওচৰত পাই মোৰ বহুত ভাল লাগিছে মনটো মোৰো বহুত ভাল লাগিছে কিন্তু তোমাৰ ভিডিঅ'বোৰ মই চাই থাকোঁ কিন্তু বহুত ভাল লাগে এতিয়া নতুন ভিডিঅ' কিবা বনাইছা নাই বৰ্তমান এতিয়া নতুন ভিডিঅ' পঠোৱা নাই একো বনোৱাও নাই তাৰমানে সপ্তাহী বজাৰত মই দোকান দিওঁতো মানে সময় মিলাব নোৱাৰোঁ মানে মাইনাছ প্লাছ একো কৰিব নোৱাৰোঁ নাই মই গম পাইছোঁ তুমি বহুত কষ্ট কৰি আছা কিন্তু বহুত মেহনত কৰিছা কিন্তু বা ভিডিঅ' চিডিঅ' বনাই থাকা আৰু মোৰ ভিডিঅ'বোৰ যেন তুমি চোৱা নাই তোমাৰ ভিডিঅ'বোৰ মই লাইক কৰিয়ে থাকোঁ এনে মোৰ ভিডিঅ'বোৰ যেন ভাল লাগেনে ভাল মানে বহুত বহুত ভাল লাগে তোমাৰ ভিডিঅ'বোৰ চাই পেলাই মানে তোমাৰ কথাবিলাক মই লাইক কৰোঁ দেই বহুত ধুনীয়া লাগে কিন্তু কথাবিলাক জমনি হয় মানে কি ক'ম আৰু তোমাৰ ভিডিঅ' চাই থাকিলে মানে চাই থাকিব মন যায় লাইক কৰিছোঁ দেই তোমাক মই মোৰ ভিডিঅ'বোৰ বেলেগে চাই বেয়া পায় বেলেগতো তুমি বাদ দিয়া তুমি ভিডিঅ' বনাই থাকা গম পাইছা তুমি হাৰ নামানিবা মই ভিডিঅ' বনাই থাকিম মই হাৰ নামানো এতিয়া হাই কৰি দিয়া হাই যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো আপোনালোকে কৰি দিব লগতে বেল আইকন ঘণ্টিটো লাইক কৰি দবাই দিব তো আজিলৈ বাই